আছে বিৰতিৰ পিছত প্ৰাইম ডিবেট চৰ্চা কৰি আছো চৰকাৰ পাহা আৰু প্ৰত্যাহা কোনবোৰ কথাক অগ্ৰাধিকাৰ দিব লাগে কোনবোৰ কথাক লৈ জনতা অসন্তুষ্টি আছে বা জনতা চাপত আছে এইটো গুৰুত্বপূৰ্ণ কথা গোস্বামী ডাঙৰীয়া নাই চাওক নিশ্চিতভাৱে চৰকাৰক কৰণীয় বহুত আছে কাৰণ যোৱা আপুনি যদি স্বাধীনতাৰ পিছৰ পৰা চাই মানে চৰকাৰখনে কোনখন কেনেকুৱা ষ্ট্ৰাকচাৰ এখন অসম পাইছিলে আপুনি কোনটো ঘৰ পাইছিলে চাওক নতুন এটা ঘৰ বনাবৰ কাৰণে বিৰাট সহজ আমি শ্ব' কৰি থকা নাই কোৱা নাই নাই আপুনি আপুনি যদি মাজে মাজে কৈ থাকে মই কি ক'ম আৰু আপুনি কওক মই শুনো আপুনি যদি মোক ক'ব দি পেলাই মাজে মাজে আপুনি কৈ থাকে তাতকৈ আপুনি কওক মই শুনি লওঁ মোক সুধিব দিয়ক কথাখিনি ক'ব দিয়ক মোক কমপ্লিট কৰিব দিয়ক আপুনি যদি কমপ্লিট নকৰাকৈ আপুনি গম পাই যায় মই কি ক'ব ওলাইছোঁ কেনেকৈ হ'ব এইটোতো নহ'ব নহয় এতিয়া প্ৰথম কথা হ'ল যে ডেফিনেটলি এখন চৰকাৰ ইজ এ কণ্টিনিউৱাছ প্ৰচেছ আপুনি গোটেই কথাখিনি আমি আমি আৰু বিচাৰিছিলোঁ আমাৰ এইবাৰ টাৰ্গেট আছিলে 51% ভোট পোৱা আৰু আমি 51% ভোট নাপালোঁ তাৰমানে আমি বিফল আমি যদিও আমি নৰ পৰা 11 গৈছোঁ আমি বিধানসভা 92ত আমি লিড লৈছোঁ হা সবপিনে আমাৰ ভাৱ ভোটিং পাৰ্চেণ্টেজ বাঢ়িছে তৎসত্ত্বেও আমাৰ যি টাৰ্গেট আছিলে যে আমি 51% টোটেল ভোট শ্বেয়াৰ ল'ম তাত আমি বিফল গতিকে এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কথাবিলাক খুব সুন্দৰকৈ কৈছে আৰু এটা কথা বাৰে বাৰে কৈছে সদায় বিজেপিক কোৱা যায় বিজেপি ইজ এ কমিউনেল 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 কিন্তু এইবাৰ আপুনি চাব যে যিখিনি মানত আপুনি এইটো ক'বলৈ খুব বেয়া শুনি মই জেনেৰেলি আগৰ টক্স'বিলাকত নকওঁ কিন্তু এইবাৰ ক'বলৈ বাধ্য হৈছোঁ হিন্দু প্ৰধান য'ত এৰিয়া আছে তাত কিন্তু চবেই ভোট পাইছে বিজেপিও ভোট পাইছে কংগ্ৰেছেও ভোট পাইছে বা অসম জাতীয় পৰিষদৰ লুৰিনেও ভোট পাইছে দে চবেই ভোট পাইছে কিন্তু য'ত মুছলিম প্ৰধান এৰিয়া আছে তাত একচেটীয়াভাৱে কংগ্ৰেছে ভোট পাইছে তাৰমানে আমি আগতেও কওঁ যে সনাতনী সনাতনী বাই বাৰ্থ ইজ এ চেকুলাৰ বিজেপিক এটা খালী ধাম্বা লগায় বিজেপিক সদায় এটা চেকুলাৰো এটা আজি নহয় সেই তেতিয়া জনসংঘৰ দিনৰ পৰাই এটা এনেকুৱা আমি মুছলিম বিৰোধী খ্ৰীষ্টিয়ান বিৰোধী কেতিয়াও নহয় আমাৰ কথা হ'ল দেশ প্ৰথম দেশ প্ৰথম দ্বিতীয় দল তৃতীয়হে আমাৰ ব্যক্তি আমি আজি যদি আপুনি চাই ভাৰতবৰ্ষত ভাৰতবৰ্ষৰ ইছলাম ধৰ্ম 2% অৰিজিনেল মুছলিম ৰেষ্ট অল আৰ কনভাৰ্টেড হিন্দুজ গতিকে আমাৰ বিশ্বাস দে আৰ আৱাৰ ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ্ছ সেইকাৰণে মোদীজীয়ে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু প্ৰয়াস সেইখিনি আমি পৰা নাই আমি বিকাশলৈকে গৈছোঁ আমি যিটো আপুনি কৈছে যে উন্নয়ন কৰিলেই যে ভোট দিব লাগিব সেইকাৰণেতো আজি যে আমি স্কিম দিছোঁ তাত হিন্দু মুছলিম খ্ৰীষ্টিয়ান চাই স্কিম দিছোঁ নেকি নাই দিয়া আমাৰ কথা হ'ল যে আমি চবৰে বিকাশ কৰিম আৰু আমি এদিন বিশ্বাস ল'বলৈ আমি সক্ষম হ'ম আৰু আমি প্ৰয়াসো তেওঁলোকে কৰিব তেতিয়া বিশ্বগুৰু বনাবৰ কাৰণে ভাৰতবৰ্ষ আজি ভাৰতবৰ্ষৰ বিশ্বৰ ভিতৰত ক'ৰ পৰা ক'লৈ লৈ গৈছে আপোনালোকে দেখিছে আজি বিশ্ব মই এটা এটা কষ্ট মোৰ বাৰে বাৰে সোধাই আছে আমি তৃতীয়বাৰৰ বাবে নেহৰুৰ পিছতে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া দ্বিতীয়জন প্ৰধানমন্ত্ৰী যোনে তিনিবাৰ প্ৰধানমন্ত্ৰী হৈছে তাৰপিছত আমি জয় হৈছে একেলেথাৰিৰে আমি জয় হৈছোঁ তাত স্বত্বেও বিৰোধী পৰাজয় হৈ পেলাই এনেকুৱা ধুমধাম কৰি এটা নেৰেটিভ ছেট কৰিব চেষ্টা কৰিছে ডাউট এনেকুৱা লাগি গৈছে যে আমি হাৰিলো গোস্বামী ডাঙৰীয়াই মোৰ মই ভাবিছোঁ কিন্তু আমি গোস্বামী ডাঙৰীয়াই ধৰিব পৰা নাই কৈছে আমি স্বীকাৰ কৰিছোঁ মই আমি কৰিব বিচাৰিছোঁ যে আপোনালোকে ফাৰ্ষ্ট ক্লাছ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে আমি কথা পাতি আছোঁ এতিয়া ইউনিভাৰ্চিটি চিলেবাছৰ ওপৰত যে ইয়াৰ পাছত আমি কি কৰিব লাগে তাৰ আগৰ কথাখিনি ডিনাই কৰা নাই আৰু আপুনি হয়তো এই মাজৰ কেইবাটাও শ্ব'চাগৈ আমাৰ আপুনি নজৰত ৰখা নাই আমি সেইখিনি প্ৰশংসা চশংকা য'ত পাব লাগে কৰি মেলি শেষ কিন্তু তাৰ পাছততো এদিন মই কথা পাতিব লাগিব বা চবেই পাতিব লাগিব যে ইয়াৰ পাছত অহাবাৰলৈ কি কৰিব লাগিব নিশ্চয় তাৰ ভিতৰত এতিয়া আপোনালোকে চৰকাৰখনে যিবোৰ আৰু এটা ঘটনা হয় চাওক এটা সময়ত মই কৈছোঁৱেই যে এটা সময়ত প্ৰমোদ মহাজনে যেতিয়া তাত এনাউন্স কৰিছিল টেলিকমৰ ডিচেণ্ট্ৰেলাইজেশ্যন মই আটাইতকৈ সুখী মানুহ আছিলোঁ চামগুৰিত এছটিডি নাছিল মই ৰিপৰ্টাৰ আছিলোঁ টেলিগ্ৰাম কৰি ফোন কৰিবলৈ মই ট্ৰাংক ডায়েলিং কৰিছিলোঁ মোৰ বিৰাট ভাল লাগিছিল তাৰপিছত চি ডট এক্সচেঞ্জ এটা হোজাইৰ পৰা চামগুৰিলৈ নিয়াৰ ক্ষেত্ৰত আমাৰ অৰিহণা আছে কম্পিউটাৰ কিনিম বুলি কওঁতে আমাৰ পৰিয়ালটোৰ মাজত এটা আশা আহিছিল যে আমি এটা কম্পিউটাৰ কিনিম গাঁৱত আমি প্ৰথম কম্পিউটাৰ কিনিম ঘৰত ব্যক্তিগতভাৱে চবৰে এছপিৰেশ্যনেল লেভেল আছে আজি গাঁৱৰ এই শ্ব' চাই থকা প্ৰতিজন মানুহে যোৱা বছৰ যিটো বিচাৰিছিল 5 বছৰ আগত আজি বেলেগ এটা বিচাৰি আছে তেতিয়া আমাৰ ফ্ৰিজ কিনাটো সপোন আছিল আজি মই ফ্ৰিজ কিনাটো মোৰ সপোন নেকি ফ্ৰিজৰ কাইলৈ দাম কমাই দিলে মোৰ ভাল লাগিব নেকি সময়ৰ লগে লগে আমাৰ নীডছবোৰ সলনি হৈ গৈ আছে গতিকে আমি
মই ইউনিভাৰ্চিটি চেলিব্ৰেশ্যন পাতি আছোঁ, আপোনালোকে চৰকাৰ কৰিলে, ডিবিটি কৰিছে, ভাল কৰিছে, স্কিম কৰিছে, ৰাস্তা কৰিছে, তাতকৈ আমাক এতিয়া ছুপাৰফাইন কোৱালিটি লাগে। গোস্বামী ডাঙৰ চমুকে তাৰমানে সেইটোৱে মই পৰাগদাই যিটো কথা কৈছে সেইটোৰ ওপৰত ভিত্তি কৰি কৈছে যে প্ৰশংসা আমি যিটো পৰ্যায়ত কৰিব লাগে য'ত য'ত কৰিব লাগে নিশ্চিতভাৱে আগতেও কৰি থৈ দিছোঁ, আগলৈকো ভাল কাম কৰিলে নিশ্চিতভাৱে কৰিম, কিন্তু প্ৰশংসাৰ লগতে ক'ত ক'ত প্ৰব্লেম আছে সেইখিনি দেখাই দিয়াটো আমাৰ সকলোৰে এখন মানে এখন এজন মানে নিষ্ঠাবান নাগৰিকৰ এইটো কৰ্তব্য বুলি আমি ভাবোঁ আৰু সেই আপাততেহে আমি এইখিনি কথা কৈছোঁ। গতিকে শেষত এটা কথাই কওঁ যে সকলো শ্ৰেণীৰ লোকৰে আপোনাৰ উন্নয়ন চবকা চাথ চবকা বিকাশৰ কথা কৈ থকাৰ লগতে বিশেষকৈ মধ্যবিত্ত চামটো যিটো চামে এটা গৰিষ্ঠ সংখ্যাক প্ৰতিনিধিত্ব কৰে এখন মানে ভাৰতীয় জনসংখ্যাৰ প্ৰেক্ষাপটত সেই মানুহখিনিৰ ওপৰত ফ'কাছ কৰাটো খুব বেছি দৰকাৰ, কাৰণ সেই মানুহখিনিৰো বহুত অভাৱ অভিযোগ থাকে আৰু তেওঁলোকে বিশেষকৈ টেক্স পেয়াৰৰ মানে সৰহ সংখ্যকহে মধ্যবিত্ত চামৰ পৰাই কম বেছি পৰিমাণে আহে। অলপ আগতে ৰূপম গোস্বামী ডাঙৰীয়া বিজেপিৰ পক্ষলৈ যিখিনি বিজেপিৰ পক্ষ হৈ যিখিনি কথা দাঙি ধৰিলে তাতে মোৰ দুটামান কথাত অবজেকশ্যন আছে, সেইখিনি কথা মই ক্লিয়াৰ কৰিব বিচাৰিছোঁ। প্ৰথম কথাটো হ'ল যে তেখেতে তেওঁলোকৰ শ্লোগান চবকা চাথ চবকা বিকাশ চবকা বিশ্বাস ইত্যাদি ইত্যাদি কথাবিলাক যে ক'লে আৰু এই কথাখিনি জনগণৰ এটা পৰ্যায়লৈকে তেওঁলোকক সহযোগ কৰিব বিচাৰিলেও দেখা গ'ল যে শেহতীয়াকৈ নিৰ্বাচনত অসমৰ সংখ্যালঘু মানুহৰ এটা ডাঙৰ অংশই বিজেপিক ভোট দিলে, বিশেষভাৱে কৰিমগঞ্জ আৰু বৰপেটা লোকসভা যদি আপুনি লক্ষ্য কৰে কৰিমগঞ্জত নাই বুলিলেও প্ৰায় 100,000 সংখ্যালঘু মানুহে কিজানি বিজেপিৰ পক্ষে ভোট দিছে আৰু একেদৰে আপোনাৰ বৰপেটা লোকসভা সমষ্টিও তেনেকুৱাই হ'ব। তো তাৰপিছতো আজি যদি আপুনি চাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি ধৰণৰ মুছলমানৰ বিৰুদ্ধে বিদ্বেষ, তেওঁলোকৰ বিৰুদ্ধে যি ধৰণৰ কথা আমি কৈ আছোঁ, আপোনালোকে ৰিজাল্টত লাগি আছে, মই ক'লো যে আমি বিএ পৰীক্ষাটো শেষ কৰি থৈ আহিলোঁ, আমি পোষ্ট গ্ৰেজুয়েচনলৈ আহিছোঁ। আপোনাৰ হেৰিত মই কৈ আছোঁ যে আপোনাৰ স্ক্ৰীণত যিখিনি কথা গৈ আছে তাৰ আধাৰত কৈ আছোঁ, বাকী আপোনাৰ স্ক্ৰীণত এইটো কথাও আছে যে আজবলক এৰি কংগ্ৰেছৰ কাষ চাপিছে নেকি সংখ্যালঘু। আজি চাওক যি নিৰ্বাচন হৈছে সেই নিৰ্বাচনত আমাক জনগণে আমাৰ পক্ষে ৰায় দিয়া নাই, কিন্তু আমি জনগণৰ লগত আছোঁ, জনগণৰ সুখে দুখে জনগণৰ পক্ষে আমি সংগ্ৰাম কৰি এই চৰকাৰৰ সকলো ধৰণৰ জনবিৰোধী কাৰ্যক আমি বিৰোধিতা কৰিম আৰু এটা সবল বিৰোধীৰ ভূমিকা আমি নিশ্চিতভাৱে এআইইউডিএফ দলে পালন কৰিম। গগৈ হয়, যোৱা দিনবিলাকত আপোনালোকে যে চাই চৰকাৰৰ বিভিন্ন আঁচনিবিলাক সময় বেছি নাই ৰূপমদাই কৈ গৈছে, ইতিমধ্যে বিভিন্ন আঁচনিবিলাকৰ উপভোক্তা সকলো সকলো জাতি জনগোষ্ঠী মানুহ হৈছে। আঁচনিখন কমিউনিয়েল বায়াছ এনেকুৱা ধৰণৰ কোনো কথা নাই, চাউল দিওঁতে অৰুণোদয় দিওঁতে সেইবোৰত গণ্ডগোল নাই, কেতিয়াও গণ্ডগোল কৰা নাই আৰু পূৰ্বৰ চৰকাৰৰ তুলনাত বহু ভালকৈ সকলো জাতি জনগোষ্ঠীক লৈ এইখন চৰকাৰে কাম কৰিছে। এতিয়া অসম গণ পৰিষদ দল যিহেতু আমি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন মিত্ৰগোষ্ঠী চৰকাৰখনৰ লগত আছোঁ, এইবাৰ আমি বৰপেটা লোকসভা সমষ্টিত আমি আমাৰ দলৰ প্ৰাৰ্থী আমি মিত্ৰগোষ্ঠী প্ৰাৰ্থী হিচাপে আমি জয়যুক্ত হৈছোঁ। ডেফিনেটলি তাত নিঃসন্দেহে সংখ্যালঘু ৰাইজে আমাক যথেষ্ট পৰিমাণে ভোট দিছে আৰু অসম গণ পৰিষদ দলে যিহেতু আমাৰ জন্মলগ্নৰ পৰা আমি সকলো জাতি জনগোষ্ঠীক লৈ আমি কাম কৰি আছোঁ, গতিকে সংখ্যালঘু ৰাইজে আমাৰ পক্ষত ভোট দিয়াটো একো নতুন কথা হ'ব নোৱাৰে। ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীও বহুত সংখ্যালঘু ইয়াত কৰ্মী আছে, ভোট পাইছে, গতিকে মই ভাবোঁ এইখন চৰকাৰে অনাগত দিনত ধুবুৰী কথাটো আমি আপোনাৰ আজিৰ হোৱা আলোচনাৰ যিখিনি আপোনালোকে কথা কৈছে নিশ্চিতভাৱে চৰকাৰৰ সন্মুখত ৰাখিম, আমি আৰু ভাল পাৰফৰ্মেঞ্চ কৰিব বিচাৰোঁ, আমি আৰু জনসাধাৰণৰ ভোট ল'বলৈ মই ইতিমধ্যে কৈছোঁ যে 51% আমাৰ নেক্সট টাৰ্গেট আছে, আমি সেইখিনিলৈ পৰ্যায়লৈ চেষ্টা কৰিম। আৰু যোৰহাট আমি কিয় হাৰিলোঁ, যোৰহাটৰ জনসাধাৰণে কিয় এনেধৰণে এক ৰিজাল্ট দিলে তাৰো আমি পৰ্যালোচনা ইতিমধ্যে আৰম্ভ হৈছে, আমাক বহুতক দায়িত্ব দিয়া গৈছে, আমি অকল যোৰহাট বুলি প্ৰত্যেকটা সমষ্টিৰে, গতিকে আমি তাত গৈ পেলাই আমি তাৰ এই পৰ্যালোচনাবিলাক কৰিম আৰু আমি বিশ্বাস অনাগত 2026 চনত ইতিমধ্যে আমি 92টা ছিটত আমি 1 নম্বৰ পজিশ্যনত আছোঁ আৰু 2026ত যোৰহাটৰ আমি 10টাৰ ভিতৰত 9টাত আমি পিছপৰি আছোঁ। সেই 9টা যোগ কৰি আমি এটা ছিটত আমি আশা কৰিছোঁ কেন্দ্ৰীয় চৰকাৰখন দুই ছেকেণ্ড এটা কথা, চৰকাৰখনে কিন্তু গাখীৰৰ উৎপাদনটো সমানে মনোনিৱেশ কৰিছে, গাখীৰ উৎপাদন আগতকৈ বাঢ়িছে, আপোনালোকে কেৱল মদতে লাগি থাকিলে নহ'ব, আপোনালোক মদত লাগি আছে, আমি মদত নাই, মই আমি কৈ আছোঁ যে মদত আৰু টেক্স বনাওক, বিক্ৰী কমাই দিয়ক, সিগাৰেট আৰু কম বঢ়াওক, সিগাৰেট যদি 45% টেক্স আছে 85% টেক্স পূৰ্বভাৱে গাখীৰ উৎপাদন বাঢ়িছে, কাৰণ সিগাৰেট আৰু মদত আৰু টেক্স বঢ়াওক। গাখীৰ চাবচিডি দিয়ক গাখীৰ ব্যৱসায়ী, বহুত গাঁৱৰ বহুত মদ আপোনালোকে বঢ়াবলৈ দিছে, টেক্স দুগুণ কৰি দিয়ক, মদৰ টেক্সটো যিমান আছে 10% এবাৰ বিধানসভাত, আপুনি যদি বেলেগকৈ টক্সো পাতে মই অংশগ্ৰহণ ল'ম, কৰিম আৰু তাৰ ওপৰত কথাখিনি ক'ম, এক্সাইজ চিগাৰেট আপুনি এই গোটেই বিষয়ৰ ওপৰত
আজি আপোনাক এটা সৰু উদাহৰণ দিছো, নাগালেণ্ডত আজি তাৰিখত আপুনি এজ এ ড্ৰাই ষ্টেট তাত মপ এভেইলেবল, তাৰমানে নাগালেণ্ড গভৰ্ণমেণ্টে সেই টেক্স খিনি কোনে কোনোবা বেলেগ ষ্টেটে পাই আছে। চৰকাৰে বিভাগ সমূহক ধন সংগ্ৰহকাৰী এজেঞ্চিত পৰিণত কৰাৰ পৰিৱৰ্তে কল্যাণকামী এজেঞ্চি কৰিব আৰু আশা কৰিছো যে ৰাইজৰ আশা আকাংক্ষাৰ সলনি হৈছে। এটা ৰাস্তা ভাল বনাইছে, তাতকৈ ভাল ৰাস্তা লগা হৈছে। এতিয়া আমাক দুখন স্কুল হৈছে, আমাক আৰু বেছি স্কুল লগা হৈছে। আপোনাৰ এতিয়া আপোনাৰ পৰীক্ষাটোত কেলেংকাৰী হৈছে, আমি আৰু কেলেংকাৰী মুক্ত পৰীক্ষা ব্যৱস্থাটো বিচাৰিছোঁ। জনতা 10 বছৰ আগতে ভাৰতীয় জনতা পাৰ্টিৰ পৰা যি আশা কৰিছিল বা চৰকাৰৰ পৰা, এতিয়া আশাৰ পৰিমাপ সলনি হৈছে। এই কথাটো উপলব্ধি কৰিব লাগিব। শ্ব'টো সেইকাৰণেই কৰিছিলোঁ যে এতিয়া বেলেগ বেলেগ লাগে আৰু তাত মানে যিটো কৰ গাঁথনি, এই কৰ গাঁথনিটো কিছু আজিৰ সময়ৰ লগত খাপ খোৱা কৰাৰ প্ৰয়োজন আছে বুলি উপলব্ধি কৰি কেইটামান কথা ক'লোঁ। কাৰণ কিছুমান কথা আপোনালোকে চৰ্চা হয়তো কৰে নকৰে নাজানো, গতিকে আশা কৰোঁ বিবেচনা কৰিব। ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানৰ সামৰণি মাৰিছোঁ।